নমস্কাৰ মই নাজিৰ আহমেদ আজি আই পি এল চাম বুলি ভাবি আছে নেকি যদি ভাবি আছে তেন্তে আপোনাৰ বাবে এটা গুৰুত্বপূৰ্ণ খবৰ লৈ আহিছো বৰষুণে বিধি পথালি দিব পাৰে আই পি এলৰ আনন্দ উৎসাহত দিনটোৰ আৰম্ভণিতে এটা গুৰুত্বপূৰ্ণ খবৰ লৈ আহিছো আপোনালোকৰ বাবে যদি আপুনি আই পি এল চাম বুলি ভাবি আছে তেন্তে আপোনাৰ বাবে সামান্য পৰিমাণে নিৰাশাজনক খবৰ এয়া বতৰে বিঘ্নিত কৰিব নেকি আই পি এলৰ উন্মাদনা লাখ লাখ ক্রিকেট প্রেমীর মনত আঘাত দিব নেকি বতরে কারণ বতর বিজ্ঞান কেন্দ্র ইতিমধ্যে জারি করেছে সতর্কবাণী মুখলধার বরষুণে বিপদত পেলাব নেকি আয়োজক সমিতি সেই প্রশ্ন এটা উত্থাপন হয়েছে কারণ আজির দিনটুত অসমৰ লগতে উত্তর পূবর কেবাখনো রাজ্যত বৃষ্টিপাত হওয়ার সম্ভাবনা ব্যক্ত করেছে বতর বিজ্ঞান কেন্দ্রই বতর বিজ্ঞানে আজি জারি করেছে ইয়েলো এলার্ট গতিকে আপুনি যদি আই পি এল চাবলৈ আহে তেন্তে রেইনকোট নাইবা ছাতি লগত লৈ আহক কারণ আই পি এলত বৰষুণৰ বাধা দেখিবলৈ পোৱা যাব পাৰে কাৰণ বতৰ বিজ্ঞান কেন্দ্ৰই ইতিমধ্যে সতৰ্কবাণী জাৰি কৰিছে আজি ৰাজস্থান ৰয়েলছ আৰু পঞ্জাৱৰ খেল আছে আজিৰ খেলখনৰ সময়ত বৰষুণৰ সম্ভাৱনা আছে আৰু 8 তাৰিখে খেল আছে গতিকে সেই খেলখনতো বৰষুণৰ সম্ভাৱনা ব্যক্ত কৰা হৈছে বতৰ বিজ্ঞান কেন্দ্ৰই ইতিমধ্যে সকিয়াই দিছে যিহেতু বৰখাপাৰা ষ্টেডিয়ামত বিগত সময়বোৰতো যেতিয়া মেচ অনুষ্ঠিত হৈছিল বিভিন্ন ঘটনা দেখিবলৈ পোৱা গৈছিল সেয়ে পুনৰ ক্রিকেট প্রেমীর মাজত এই চিন্তায় দেখা দিছে যে বর্ষাপাড়াত আজি যে খেল অনুষ্ঠিত হবলগীয়া আছে আই পি এলের প্রথমখন ম্যাচ অনুষ্ঠিত হবলগীয়া আছে ইয়াত কিবা কারণত বতরে বিধি পথালি দিব নেকি বতরে আই পি এলের যে আনন্দ উল্লাস সেই আনন্দ উল্লাস বিঘ্নিত করব নেকি তাক লৈ ব্যাপক চর্চা দেখিবলৈ পোৱা গৈছে আৰু চিন্তিত হৈ পৰিছে ক্রিকেট প্রেমীসকল জাক জমকতাৰে আজির খেল অনুষ্ঠিত হব উত্তৰ পূবৰ কৃষ্টি সংস্কৃতি প্ৰদৰ্শন কৰা হ'ব লেজাৰ লাইটৰ অনুষ্ঠান হ'ব গীত নৃত্যৰে আৰম্ভ হ'ব আই পি এলৰ প্ৰথমখন মেচ গুৱাহাটীৰ গতিকে সকলো উৎসাহী হৈ আছে আই পি এলৰ খেলখনক লৈ আপুনিও যদি আই পি এল মেচ চাম বুলি ভাবি থৈছে তেন্তে আপুনি লগত ৰেইনকোট নাইবা ছাতি লৈ আহক কাৰণ বতৰ বিজ্ঞান কেন্দ্ৰই ইতিমধ্যে নিৰ্দেশনা জাৰি কৰিছে সতৰ্কবাণী জাৰি কৰিছে যে আজিৰ মেচৰ সময়ত অসম তথা উত্তৰ পূবত ধাৰাষাৰ বৃষ্টিপাত হ'ব পাৰে বিগত সময়বোৰতো দেখিবলৈ পোৱা গৈছিল অসমৰ বিভিন্ন প্ৰান্তত বৃষ্টিপাত হোৱা দেখিবলৈ পোৱা গৈছিল ডিব্ৰুগড় ধেমাজি নলবাৰী গোৱালপাৰা সকলোতে ধাৰাষাৰ বৰষুণ হৈছিল বহু ঠাইত বিস্তৰ ক্ষতিসাধন হৈছিল তাৰ মাজতে আজি বৰ্ষাপাৰাত আই পি এলৰ মেচ আছে ৰাজস্থান ৰয়েলছ ভাৰ্চেছ পঞ্জাব কিংছৰ খেল আছে এই খেলখনৰ সময়তো বতৰে বিধি পথালি দিব বুলি আশংকা ব্যক্ত কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰই কালি নিশাও ৰাজ্যৰ বিভিন্ন প্ৰান্তত ধুমুহা বৰষুণ দেখিবলৈ পোৱা গৈছিল মৰিগাঁৱত ধুমুহা বৰষুণ হৈছিল তিনিচুকীয়াত ধুমুহা বৰষুণ হৈছিল যোৰহাটত ধুমুহা বৰষুণ হৈছিল আৰু তাৰ মাজতে আজি বৰ্ষাপাৰাত হাই ভল্টেজ মেচ আছে ইতিমধ্যে সকলো দল সাজু হৈছে আৰু ক্ৰিকেট অনুৰাগীও সাজু হৈছে এই খেল উপভোগ কৰিবলৈ কিন্তু তাৰ মাজতে এইটো খবৰ আহিছে যে বতৰে বিধি পথালি দিব পাৰে আই পি এলৰ মেচত পুনৰ আয়োজক সমিতি হলথেকত পৰিব নেকি সেই প্ৰশ্ন উত্থাপন হৈছে বতৰে বিঘ্নিত কৰিব নেকি আই পি এলৰ উন্মাদনা কাৰণ অসম তথা উত্তৰ পূবৰ বিভিন্ন ৰাজ্যৰ পৰা বিভিন্ন প্ৰান্তৰ পৰা ক্ৰিকেট অনুৰাগী আহিব বৰ্ষাপাৰালৈ মেচ উপভোগ কৰিবলৈ গতিকে মুখলধাৰ বৰষুণে বিপদত পেলাব নেকি সেই দৰ্শকসকলক সেই প্ৰশ্ন এতিয়া উত্থাপন হৈছে গতিকে সাৱধানতা অৱলম্বন কৰক সতর্কতাৰে আই পি এলৰ মেচ উপভোগ কৰিবলৈ গুৱাহাটীলৈ আহক বৰ্ষাপাৰালৈ আহক কাৰণ বতৰ বিজ্ঞান কেন্দ্ৰৰ পৰা জাৰি কৰা হৈছে য়েল্ল' এলাৰ্ট